5 way to easily achieve your goals. পাঁচটা এনেকুৱা নিয়ম আছে, এই পাঁচটা যদি আপোনালোকে ফলো কৰে তেতিয়াহ'লে আপুনি আপোনাৰ গোল সোনকালে পাব বা আপুনি এজন সাকসেসফুল লাইফ জীয়াই থাকিব পাৰিব। সাকসেস এনেকুৱা এটা বস্তু, এনেকুৱা পৃথিৱীত এনেকুৱা এজনৰ মানুহ নাই যোনে নেকি নিবিচাৰে যে মই সাকসেস হ'ম। কিন্তু আপোনালোকে নিশ্চয় চাইছে যে সাকসেসফুল মানুহৰে ল'ৰা ছোৱালী সোনকালে সাকসেস পায়। কিয় পায়? কাৰণ ইহঁতে জানে সাকসেস হ'বলৈ হ'লে কোন কেইটা নিয়ম ফলো কৰিব লাগে। নাম্বাৰ 1, ইনফৰমেশ্যন কালেক্ট কৰা, নলেজ অৰ্জন কৰা। নাম্বাৰ ফাৰ্ষ্ট এইটোৱে, আপুনি যিখন ফিল্ডত আপুনি যাব বিচাৰে, আপুনি যিখন ফিল্ডত সাকসেস পাব বিচাৰে বা আপোনাৰ গোল যিটো সেইটোৰ বিষয়ে ইনফৰমেশ্যন কালেক্ট কৰক। মানি লওক আপুনি যদি অসম পুলিচৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছে যে মই অসম পুলিচত সোমাম, তেতিয়াহ'লে কি কৰিব লাগিব? ফাৰ্ষ্ট আপোনাৰ অসম পুলিচৰ ইণ্টাৰভিউৰ বিষয়ে ইনফৰমেশ্যন কালেক্ট কৰিব লাগিব, ইণ্টাৰভিউৰ বিষয়ে নলেজ অৰ্জন কৰিব লাগিব, তেতিয়াহে আপুনি ইণ্টাৰভিউত এটা ভাল মাৰ্ক কেৰি কৰিব পাৰিব। এইটো বাদে দিয়ক, আপুনি যদি এজন ফুটবলাৰ হ'ব বিচাৰে, ঠিক আছে, আপোনাৰ গোল যদি মই এজন মানে ভাল ফুটবলাৰ হ'ম, তেতিয়াহ'লে কি কৰিব লাগিব যে আপোনাৰ ফুটবলৰ বিষয়ে আপোনাৰ নলেজ অৰ্জন কৰিব লাগিব, ফুটবলৰ বিষয়ে আপোনাৰ শিকিব লাগিব, তেতিয়াহে আপুনি ইয়াত যাই কিনে এটা ভাল ৰিজাল্ট ওলাব পাৰিব। সেইটো বাদে দিয়ক, আপুনি যদি এটা বিজনেছ কৰিব বিচাৰে, যদি আপুনি বিজনেছ কৰি সাকসেসফুল লাইফ জীয়াব বিচাৰে, তেতিয়াহ'লে ফাৰ্ষ্ট অফ অল আপোনাৰ বিজনেছৰ নিয়ম কেইটা শিকিব লাগিব, বিজনেছৰ বিষয়ে আপোনাৰ নলেজ অৰ্জন কৰিব লাগিব, তেতিয়াহে আপুনি আপোনাৰ গোলৰ পিনে আগবাঢ়ি যাব পাৰিব। নাম্বাৰ 2, হাৰ্ড ৱাৰ্ক। আপোনালোকে চবেই শুনিছে যে হাৰ্ড ৱাৰ্ক কৰক, হাৰ্ড ৱাৰ্ক কৰক, হাৰ্ড ৱাৰ্ক কৰিলে সাকসেস পাব, কিন্তু এইটো ভুল। হাৰ্ড ৱাৰ্ক কৰিলে যদি মানুহে সাকসেস পালে হয়, তেতিয়াহ'লে আজিৰ ডেটত ৰিক্সাৱালা ঠেলাৱালাই পৃথিৱীৰ আটাইতকৈ ডাঙৰ ধনী ব্যক্তি হ'লে হয়, কাৰণ ইহঁততকৈ হাৰ্ড ৱাৰ্ক আৰু কোনেও নকৰে। নাম্বাৰ 2 হৈছে যে স্মাৰ্ট ৱাৰ্ক। আপুনি কষ্ট কমকৈ কৰক, কিন্তু নিয়ম অনুযায়ী কৰক, স্মাৰ্টলি কৰক, যিমানখিনি প্ৰয়োজন সিমানখিনিয়ে কৰক। আপুনি যদি স্মাৰ্ট ৱাৰ্ক কৰে, তেতিয়াহ'লে আপোনাৰ চান্স বেছি থাকে যে আপুনি সোনকালে আপোনাৰ গোল এচিভ কৰিব পাৰিব বা আপুনি সাকসেস পাব। নাম্বাৰ 3, বেড হেবিটছ আঁতৰাই দিয়ক। আপোনাৰ ভিতৰত যিমান বেড হেবিট আছে এইবিলাক আপুনি আঁতৰাই দিয়ক। এতিয়া বেড হেবিটছ বুলি ক'লে আপুনি কেনেকৈ গম পাব যে, কাৰণ নিজৰ যিখিনি বেয়া অভ্যাস আছে সেইখিনি কোনেও গম নাপায় যে এইবিলাক মোৰ বেয়া অভ্যাস, ঠিক আছে। চবে ভাবে কি এইটো মোৰ হবি, মই এইটো কৰি আছো, এইটোৱে মোৰ হবি, কিন্তু এইটোৱে যে আপোনাৰ বেড হেবিট এইটো মানে বহুতে গম নাপায়। যেনেকুৱা কি আছে, মই সদায় 2 ঘণ্টা 3 ঘণ্টা বন্ধুৰ লগত যাই আড্ডা মাৰো, মোৰ ফ্ৰেণ্ড চাৰ্কেলৰ লগত যাই বহি থাকি কথা পাতো, এইটো মোক ভাল লাগে। চবে ভাবে কি এইটো হবি, এইটো যাওঁ ভাল লাগে, বা মই বেডমিণ্টন খেলি আছো, বেডমিণ্টন মোৰ হবি, কিন্তু মোৰ সাকসেস পাব লাগে বিজনেছৰ পিনে, এতিয়া মই খেলি আছো বেডমিণ্টন। তো এনেকুৱা যিবিলাক আপোনাৰ বেড হেবিট আছে, এইটো নিজে আপুনি চাব লাগিব। এতিয়া মই চিগাৰেট খাওঁ, আপুনি ভাবি আছে যে মই মানে দিনত এটা খাওঁ বা সপ্তাহত এটা দুটাহে খাওঁ, ইমানৰ এফেক্ট নপৰে, কিন্তু এইটোৱে আপোনাৰ মানে পিছত যাই ফিউচাৰত যাই ডাঙৰ এটা ইম্পেক্ট পেলাব পাৰে। তো আপোনাৰ যিমানখিনি বেড হেবিটছ আছে সিমানখিনি আঁতৰাই দিবলৈ চেষ্টা কৰক। হয়, এটা কথা সদায় মনত ৰাখিব যে নিজৰ যিকেইটা বেড হেবিট আছে এইটো নিজৰ চকুত কেতিয়াও ধৰা নাখায়, এইটো বেলেগক ক'ব লাগিব যে মোৰ ভিতৰত কিমান বেড হেবিটছ আছে, তেতিয়াহে আপোনাক সিয়ে ওলাই দিব যে আপোনাৰ বেড হেবিট কেইটা আছে, সেইকেইটা আপুনি বাছি ল'ব যে সঁচাকৈ এইকেইটা মোৰ বেড হেবিটছ হয় নে নহয়। নেক্সট, ৰিস্ক ল'ব শিকিব লাগিব। এটা কথা সদায় মনত ৰাখিব, যিসকল ল'ৰা ছোৱালীয়ে মানে স্কুলীয়া জীৱনত ভাল মাৰ্ক কেৰি কৰিব পাৰে, ভাল মানে নাম্বাৰ লৈ পাছ কৰে, বা যিহঁতৰ পাৰ্চেণ্টেজ 90, 95, 96 বা 99, ইহঁত ল'ৰা ছোৱালী মানে ৰিয়েল লাইফত সাকসেস মানে লেটকে পায়, যদিও পায় বহুত কম পৰিমাণে পায়। কাৰণ কি গম পাইছেনে, ইহঁতে ৰিস্ক ল'ব নিশিকে, ঠিক আছে। মানে প্ৰথমৰ পৰাই ইহঁতে বহুত চিৰিয়াছলি থাকে যে লাইফক মানে বেছি চিৰিয়াছ হ'ব নালাগে, ইনজয়লি কৰিব লাগে আৰু ৰিস্ক ল'ব লাগে। কাৰণ যোনে পঢ়া শুনাত বহুত চিনচিয়াৰ, বহুত মানে হুঁচিয়াৰ হয়, এইকেইটা মানে লাইফত কেতিয়াও ৰিস্ক ল'ব নিবিচাৰে, সেইকাৰণে ইহঁতে সাকসেস পাবলৈ বহুত লেট হৈ যায় আৰু বহুত পৰিমাণে সাকসেছে নাপায়। তো আপোনাৰ 4 নম্বৰ, ৰিস্ক ল'বই লাগিব। আৰু 5 নম্বৰ হৈছে যিটো নেকি আপোনাৰ মোষ্ট ইম্পৰ্টেণ্ট, বিলিভ ইয়ৰ সেল্ফ, ঠিক আছে। নিজে নিজৰ ওপৰত বিশ্বাস এটা ৰাখিব লাগিব, নিজে নিজৰ ওপৰত ভৰসা কৰিব লাগিব। মই মোৰ গোলৰ কাৰণে কাম কৰি আছো, যেনেকুৱা মই যদি এজন ফুটবলাৰ হ'ব বিচাৰি আছো, মোৰ যদি পেশ্যন যে মই এজন ফুটবলাৰে হ'ম, এতিয়া মই যদি ৰাতিপুৱা সন্ধিয়া যাই ফুটবলত প্ৰেক্টিছ কৰি থাকো, বেলেগে যদি মোক কয় যে এই আপুনি পগলা হৈছে নেকি, বা বেলেগে যদি কৈছে যে এইটোক দি তোৰ একো কাম নহ'ব, আপুনি ইয়াত একো লাভ নাই, বেনে এনে বেকাৰ কষ্ট কৰি আছে, তো এইবিলাক কথা শুনি যদি আপুনি ভাবে যে সঁচাকৈয়ে নেকি যে মানে মই নোৱাৰিম, তেনেকুৱা হ'লে আপুনি লাইফত কেতিয়াও সাকসেস নাপাব। নিজৰ ওপৰত বিশ্বাস ৰাখিব লাগিব, বেলেগে যাতে লাখ কথা নকওক কিয়, নিজৰ ওপৰত বিশ্বাস ৰাখিব লাগিব যে নহয়, মই এইটো আৰম্ভ কৰিছো, মই এইটো শেষ কৰিম, মই মোৰ গোল এচিভ কৰিম। আপোনালোকে যদি এই 5টা ফৰ্মুলা যদি ইউজ কৰি যদি আজিৰ পৰাই যদি কাম আৰম্ভ কৰে নিজৰ লাইফক, আপোনাৰ লাইফ সোনকালে ডেভেলপ হ'ব আৰু আপুনি ইজিলি আপোনাৰ গোল এচিভ কৰিব পাৰিব। তো ভিডিঅ'টো যদি ভাল লাগি থাকে আৰু ভিডিঅ'ৰ পৰা যদি অকণমানো আপুনি মটিভেট হয়, তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি আপোনালোকৰ লগৰকেইটাৰ লগত শ্বেয়াৰ কৰি দিব। তো আজিৰ ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰোঁ। জয় হিন্দ।